ইছৰ’ৰ এইবাৰ মিশন ভেনাস শুক্ৰ গ্ৰহলৈ ইছৰ’ই যান পঠিয়াবলৈ সাজু হৈছে। শুক্ৰ গ্ৰহলৈ মিশন লৈ ইতিমধ্যে ইছৰ’ৰ পেলোড সাজু হৈছে। চন্দ্ৰযান তৃতীয়ৰ অভূতপূৰ্ব সফলতাৰ পিছত যি সফলতাই গোটেই বিশ্বতে ইছৰ’ক এটা অন্য এটা স্থান দিছে, চন্দ্ৰযান তৃতীয়ৰ জৰিয়তে ছফ্ট লেণ্ডিং চন্দ্ৰৰ বুকুত কৰিবলৈ সক্ষম হৈছে ইছৰ’। আৰু এইখিনি সফলতাৰ পিছত ইছৰ’ এতিয়া সাজু হৈছে শুক্ৰ গ্ৰহলৈকে মিশন পঠিয়াবলৈ। যি শুক্ৰ গ্ৰহ সৌৰজগতৰ ভিতৰত গোটেই গ্ৰহকেইটাৰ ভিতৰত আটাইতকৈ উজ্জ্বল গ্ৰহ বুলি কোৱা হয়, সেই গ্ৰহটোলৈকে এতিয়া যান পঠিয়াব ইছৰ’ই। চন্দ্ৰযান তৃতীয়ৰ ছফ্ট লেণ্ডিঙে যেন ইছৰ’ক নতুন ধৰণে এটা উদ্যম দিছে, আৰু ইছৰ’ এতিয়া পৰৱৰ্তী মিশনবোৰত কেনেকৈ আগবাঢ়িব পাৰিব, এতিয়া বিভিন্ন দিশ চন্দ্ৰযান তৃতীয়ৰ পৰা এক প্ৰকাৰ ক'বলৈ গ'লে নতুন নতুন বাট মুকলি হৈছে। আৰু এই যি শুক্ৰ মিশন ভিনাছ মিশন বা শুক্ৰ গ্ৰহলৈ অভিযান কৰিবলগীয়া এই যি গোটেই প্ৰক্ৰিয়া, সেয়া আজি কিছু বছৰ ধৰি বা কিছু আজি দীঘলীয়া এটা সময় ধৰি ইছৰ’ সাজু হৈ হৈ এতিয়া অন্তিম সেইখিনি মুহূৰ্তলৈকে আগবাঢ়ি আছে। পেলোড ইতিমধ্যে ডেভেলপ হৈছে, সাজু হৈ আছে। আৰু এই গোটেই কথাখিনি ইছৰ’ৰ মুৰব্বী এছ সোমনাথে শেহতীয়াকৈ জনাইছে। তেওঁ খুব গুৰুত্বপূৰ্ণ মন্তব্য তেওঁ কেইটামান কৰিছে শুক্ৰ গ্ৰহটো সম্পৰ্কে আৰু ভাৰতৰ এই শুক্ৰ মিশন সম্পৰ্কে। এছ সোমনাথে কয় যে ভিনাছ ইজ অলৰেডি কনফিগাৰ্ড। এছ সোমনাথ অৰ্থাৎ ইছৰ’ৰ মুৰব্বীগৰাকীৰ মতে শুক্ৰ গ্ৰহটো এটা খুব ইণ্টাৰেষ্টিং এটা গ্ৰহ, আৰু শুক্ৰ গ্ৰহটোক এক্সপ্ল'ৰ কৰাৰ মানেই মহাকাশ বিজ্ঞানৰ ক্ষেত্ৰখনত বহু প্ৰশ্নৰ উত্তৰ পোৱা। শুক্ৰত এনেকুৱা বহু দিশ আছে যিয়ে নতুন নতুন কিছু বাট মুকলি কৰিব, মহাকাশৰ নজনা বহু ৰহস্য উদ্ঘাটন কৰিব। এছ সোমনাথে কয় যে ভিনাছ অৰ্থাৎ শুক্ৰ গ্ৰহটোৰ যি বায়ুমণ্ডল, সেই বায়ুমণ্ডল আছে শুক্ৰ গ্ৰহটোত, আৰু সেই বায়ুমণ্ডল যথেষ্ট ডাঠ। শুক্ৰ গ্ৰহটোৰ যি পৃষ্ঠ, সেই পৃষ্ঠ টান হয় নে নহয়, এই ধৰণৰ কথা এতিয়ালৈকে আচলতে স্পষ্টকৈ জনা বৰ বিশেষ হোৱা নাই। আৰু জানেনে, এছ সোমনাথে লগতে কৈছে যে শুক্ৰ গ্ৰহটোৰ যি এটমস্ফিয়াৰিক প্ৰেছাৰ, যি বায়ুমণ্ডলৰ চাপ, সেয়া পৃথিৱীতকৈ 100 গুণ বেছি। শুক্ৰ গ্ৰহটোৰ বায়ুমণ্ডল এচিডেৰে ভৰপূৰ। ইছৰ’ই ভিনাছ শুক্ৰ গ্ৰহটোক বুজিবলৈ জানিবলৈ চেষ্টা অব্যাহত ৰাখিছে, আৰু এতিয়া মিশনে বহু নতুন কথা পোহৰলৈ আনিব। পৃথিৱীৰ টুইন বুলি কোৱা হয় শুক্ৰ গ্ৰহটো, কিয়নো ইয়াৰ আকাৰ চাইজ একেধৰণৰ শুক্ৰ গ্ৰহ আৰু পৃথিৱী দুয়োটা গ্ৰহৰে, আৰু একেধৰণৰ ঘনত্বও পৃথিৱী আৰু শুক্ৰৰ ডেনচিটিও একে, সেইবাবে শুক্ৰ গ্ৰহটোক টুইন প্লানেট বুলি কোৱা হয় পৃথিৱীৰ। আৰু পৃথিৱী এদিন হয়তো শুক্ৰ গ্ৰহৰ দৰে হৈ পৰিব পাৰে, সেই ধৰণৰ এটা আশংকাও আছে। হয়তো কেতিয়া হ'ব সেয়া কোনেও নাজানে, হয়তো 10,000 বছৰ পিছতো হ'ব পাৰে বুলি এছ সোমনাথে এটা মন্তব্য কৰিছে। তেওঁ লগতে আৰু এটা কথা কয় যে পৃথিৱীত আজিৰ যিটো পৰিৱেশ বা আজিৰ যিটো পৰিস্থিতি, য'ত আমি মানুহ আমি জীয়াই আছোঁ, য'ত মানুহ আছে, জীৱ জন্তু আছে, গছ গছনি আছে, পানী আছে, এনেকুৱা পৃথিৱীখনৰ পৰিৱেশ বা জীৱন ইয়াত সদায় পূৰ্বৰ পৰাই, সৃষ্টিৰ পৰাই পৃথিৱীত এই ধৰণৰ এটা পৰিস্থিতি নাছিল। পৰিস্থিতি বা গোটেই পৰিৱেশখিনি যথেষ্ট সুকীয়া আছিল, আজিৰ পৰা বহু পৃথক আছিল। দূৰত্ব হিচাপত সূৰ্যৰ পৰা দ্বিতীয়টো গ্ৰহ শুক্ৰ গ্ৰহটো, আৰু পৃথিৱীৰ একেবাৰে নিকটতম এটা গ্ৰহ শুক্ৰ গ্ৰহ। শুক্ৰ গ্ৰহলৈকে পঠোৱা যিবোৰ আন দেশৰ মিশন, সেয়া তাৰ অন্যতম হৈছে একেবাৰে শেহতীয়া কেইটামান মিশন ইএছএ ইউৰোপিয়ান স্পেচ এজেঞ্চিৰ ভিনাছ এক্সপ্ৰেছ, যি 2006 চনৰ পৰা 2016 চনলৈকে ভিনাছৰ কক্ষপথত আছিল। তাৰ উপৰিও আছে জাপানৰ আকাটচুকি ভিনাছ ক্লাইমেট অৰ্বিটাৰ, যি 2016 চনৰ পৰা ঘূৰি আছে কক্ষপথত। দিল্লীত ইণ্ডিয়ান নেশ্যনেল ছায়েন্স একাডেমীত কিছু এক ভাষণ প্ৰসংগত শুক্ৰ গ্ৰহৰ মিশন সম্পৰ্কে সবিশেষ দাঙি ধৰিলে ইছৰ’ৰ মুৰব্বী এছ সোমনাথে। চন্দ্ৰযান তৃতীয়ৰ সফলতাৰ পিছত সফলভাৱে আদিত্য L1 সূৰ্য মিশন পঠিয়াইছে ইছৰ’য়ে। সেই মিশন এতিয়া যাত্ৰা পথত আছে, বাটত আছে, বিশেষ সেই পইণ্টটো গৈ পাবগৈ আৰু কিছুদিন পিছত। আৰু তাৰ মাজতে ইছৰ’ৰ মুৰব্বীগৰাকীয়ে নতুন কিছু কথা জনালে যে কিমান দূৰ আগবাঢ়িছে ইছৰ’ৰ শুক্ৰ অভিযান।